মনে মনে উঠি আহিছিলে, ই গাড়ীত গম নাপায়, গাড়ীলে গম নাপায়, সি পৰি গল। নমস্কাৰ বন্ধুসকল, আজি আমি বাংঠেঙাৰ ফুটবল মেচখন চাব যাম। তাত জুনবিল আৰু বাংঠেঙাৰ মাজত হব ফাইনেল মেচখন। যোৱা আগৰ ভিডিঅ'টোত আমি দেখাইছিলো জুনবিল আৰু বৰভেটিত মেচখনত জুনবিলে জয়ী হৈছে, আৰু এতিয়া ফাইনেল মেচখন আমি সকলোৱে উপভোগ কৰিমগে। আমাৰ ওচৰতে, আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়। এতিয়া প্ৰায় 8:30 বাজিছে। আমি 10 মিনিটত পাই যাম ফিল্ড পোৱাৰ পাছত 10 মিনিটৰ পাছতে আমি খেল আৰম্ভ। 3:45 বজাৰ আগে আগে খেলখন হ'ব চাগে। তাৰ আগতে ভিডিঅ'টো যদি ভাল পায় আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বাইকত 3 জন আহিছিল বোলে, গাড়ী মনে মনে উঠি আহিছিলে, ই গাড়ীত গম নাপায়, গাড়ীলে গম নাপায়, সি পৰি গল। তেওঁ জাপ মাৰিলে নেকি? জাপ মাৰি ধৰা নেকি? বল খেল চাব মনে মনে উঠি আহিছিলে তাৰমানে। খেল চাব অহা ল'ৰা এটা বাটতে এক্সিডেণ্ট হ'ল, আৰু সেইকাৰণে অকণমান দেৰি হ'ল, হ'লেও তথাপি সময়মতে পাই যাম। তলা মাৰি দিলো, এতিয়া যাওঁ আমি কোনপিনে জেগা পাওঁ চাবলৈ। হালধীয়া জাৰ্চি জুনবিল ন, বগাটো বাংঠেঙা। মজা চাউটিছে, গোলকিপাৰ পৰিয়ে আছে, সময় আছে, সময় আছে। ধেমালি কৰি আছে বুলি ভাবিছো। ই আপ মাৰিলে ঘটিলে ঘটনা কোনোমতে দিছে। গল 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 লাইট নষ্ট কৰিলে। খুশি এহা বল খেলা।
ঠেঙা জয়ী হল কারণে একদম পুরা ব্যান্ড বাড়ি বজায় আছে আমাদের কথা বারো বাসন্তী তলাটো খুলি লওঁ কোনপিনে যাওঁ চাওঁ মানুহ চাৰিওপিনে মানুহে মানুহ সৰু বাট তুলি যাব লাগিব বা ইমান গাড়ীত কেনেকৈ ওলাম বা এইমাত্র আহি ঘর পালোহি ভিডিওটি চাই কেনে পালে কমেন্ট করে জানাবো লগতে লাইক শেয়ার করে দিব আর সাবস্ক্রাইব করব নাপাহরিব মই এতিয়া অলপ রেস্ট লম বাই বাই।